Namaskar, I'm Dr. Abhishek. Give a good afternoon. How are you? Today, January 25th, we are homework. We are going to talk about different kinds of weather. Give a good afternoon. Subscribe. Sixth Monday, we have Mantar Hongpat Mel. Give a good afternoon. How are you? Monday, Gorakie. Homework. Dugoraki log Omicron virus. Dara Hongkraman bully hotori gorre. Sixth Monday, Gorakie Honapur or 13 Bosoriya ki hor Zim Megalat Omicron virus. Thora porisil. Anezon Hozair. Saudi Arabia pura khuriya hozair Mohammed Mahmud Hussein or deor thora poril Omicron. 35 borkhio Mahmudor Zorator covid porikha korua aisil. Pisot Kuligotaloi preran kora aisil bohukita numuna. Kolkata loi 1598 ta sample testor bhabe preran kora aisil. Omicron thora pura lok dujonor porialor lokoro porikha korua aisil kintu onno report negative aise. তারে ভিতৰতে গৰাকী অমিক্ৰন ধৰা পৰাৰ লগতে অন্য কেবাটাও ডেল্টা ভেৰিয়েন্ট ধৰা পৰে লগতে ভেকচিন আৰু কৰোনা সন্দৰ্ভত বহুকেইটা গুৰুত্বপূৰ্ণ তথ্য হদৰি পৰে ৰাজ্য তথা গুৱাহাটীৰ বাবে বিশেষভাৱে হাজু স্বাস্থ্য বিভাগ অসমত বৰ্তমানে 8539 খন বিছনা হাজু হৰুহজাই কোভিড কেয়াৰ সেন্টাৰ আজিৰ পৰা আৰম্ভ হল 6 জন আজি ভৰ্তি কৰা হৈছে হৰুহজাই অক্সিজেনো পৰ্যাপ্ত পৰিমাণে আছে বুলি হদৰি কৰে স্বাস্থ্যমন্ত্ৰী কেহব মন্তয় জিলা উপায়ুক্ত হমক মডেল হস্পিটাল হমু হাজু করিবলৈ নির্দেশ দিছে স্বাস্থ্য বিভাগৰ ফালৰ পৰা পূৰ্বৰ কোভিড হস্পিটাল হমু হাজু কৰিবৰ বাবে জিলা উপায়ুক্ত হমক নির্দেশ দিয়া বুলি জনা স্বাস্থ্য মন্ত্ৰীয়ে দেখত বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা ইয়াৰ ওপৰত লক্ষ্য ৰাখি বিভিন্ন ৰাজ্যই জাৰি কৰিছে নন নিৰ্দেশনা কেইবাখনো ৰাজ্যৰ ইতিমধ্যে ঘোষণা কৰা হৈছে কাৰ্ফিউ কৰোনা আক্ৰান্ত সংখ্যাৰ বৃদ্ধিৰ ওপৰত লক্ষ্য ৰাখি বুধবাৰে তামিলনাডু চৰকাৰে কাৰ্ফিউ আৰু লকডাউনৰ ঘোষণা করে তামিলনাডু সরকারে ঘোষণা করা অনুসরি কাইলে অর্থাৎ 6 জানুয়ারির পর রাজ্যখনত নৈহ আইন আর রবিবারে লকডাউন ঘোষণা করেছে উল্লেখযোগ্য যে গোয়া আর পাঞ্জাবতো হাইন্দ আইন আর স্কুল কলেজ বন্ধ ঘোষণা করেছে উল্লেখ্য যে অসমতো নিহা আগ্রবজার পর হাইন্দ আইন প্রযোজ্য হয়ে আছে কেন্দ্রীয় স্বাস্থ্য মন্ত্রালয়ে বুধবারে জারি করা তথ্য অনুসরি বিগত 24 ঘন্টার নতুনকৈ 58,097 জনকৈ লোক আক্রান্ত হয়েছে করোনার লগতে প্রায় 500 কৈ অধিক লোকৰ মৃত্যু হৈছে উল্লেখ্য যে দেশত কৰোনা সমান্তৰালভাৱে দেশত অমিক্ৰনত আক্ৰান্ত ৰোগীৰ সংখ্যাও বৃদ্ধি পাইছে ইতিমধ্যে আজি ভাৰতত অমিক্ৰনত আক্ৰান্ত হৈ প্ৰথমজন লোকৰ মৃত্যু হয় পাঞ্জাৱৰ ৰাজপথত প্ৰতিবাদকাৰী আবদ্ধ কৰি ৰাখিলে প্ৰধানমন্ত্ৰী মোদীৰ কনভয় প্ৰায় 20 মিনিট সময় ৰাজপথত আবদ্ধ হৈ থাকিবলগীয়া হল মোদী দেশত পুনৰ বৃদ্ধি হৈছে কৰোনা আক্ৰান্ত সংখ্যা ইয়াৰ মাজতে কৰোনাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনেও কেইবাখনো ৰাজ্যত ত্ৰাস সৃষ্টি কৰিছে বৃদ্ধি হোৱাৰ কৰোনা আক্ৰান্তৰ সংখ্যাৰ ওপৰত লক্ষ্য কৰি ইতিমধ্যে ৰাজ্যসমূহত বিভিন্ন নীতি নিৰ্দেশনা জাৰি কৰা হৈছে ইয়াৰ মাজতে কৰোনা আক্ৰান্ত ৰোগীৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় স্বাস্থ্য তথা পৰিয়াল কল্যাণ মন্ত্ৰালয়ে নতুন নিৰ্দেশনা জাৰি কৰিছে নতুন নিৰ্দেশনা অনুসৰি বৃদ্ধসকলক ডাক্তৰৰ পৰামৰ্শ অনুসৰি হোম আইচলেচনৰ অনুমতি সাধাৰণ লক্ষণ থকাসকল ঘৰতে থাকিব লাগে ৰোগীসকলে তিনি তৰপীয়া মাস্ক পৰিধান কৰিব লাগে আৰু পনীয়া খাদ্য বেছিকৈ খোৱাৰ পৰামৰ্শ যিকোনো ধৰণৰ ৰোগীয়ে হোম আইচলেচন লোৱাৰ পূৰ্বে ডাক্তৰৰ পৰামৰ্শ লোৱাটো অনিবাৰ্য আক্ৰান্ত হোৱাৰ পিছত 7 দিন হোম আইচলেচনত থকাটো অনিবাৰ্য যদিহে একেৰাহে 3 দিন জ্বৰ নুঠে তেতিয়াহে হোম আইচলেচন শেষ হ'ব আৰু পৰীক্ষা কৰাৰ প্ৰয়োজনীয়তাও নাই কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে বুধবাৰে জাৰি কৰা তথ্য অনুসৰি বিগত 24 ঘণ্টাত নতুনকৈ 58,097 জনকৈ লোক আক্ৰান্ত হৈছে কৰোনাত লগতে প্ৰায় 500তকৈ অধিক লোকৰ মৃত্যু হৈছে অসমত দ্বিতীয়বাৰলৈ মাইক্ৰ'ফাইনেন্সৰ ঋণ মাফ নহয় অসমৰ প্ৰতি বছৰে সৃষ্টি হোৱা সকলো নিবনুৱাক চাকৰি দিয়া অসম্ভৱ বুলি স্বীকাৰ কৰিলে হিমন্ত বিশ্ব শৰ্মাই তিনিটা পৰ্যায়ত গোটেই কামখিনি আমি হাতত লৈছোঁ আৰু আমি শেষ কৰিম আমাক গোটেইখিনি কৰোঁতে প্ৰায় 12,000 কোটি টকা লাগিব
অসমৰ দৰে দুখীয়া দেশ এখনৰ কাৰণে এই 12,000 কোটি টকা যদি আমাৰ হাতত থাকিলেহেঁতেন আমি হয়তো বহুত ৰাস্তা বহুত হস্পিটেল বনাব পাৰিলোহেঁতেন কিন্তু এটা বিশেষ পৰিস্থিতিত আমি অসমৰ আই মাতৃসকলক যাতে কোনেও অপমান নকৰে কোনো এজেণ্টে ঘৰত গৈ যাতে গালি গালাজ নকৰে তাৰ কাৰণে এই এটা ষ্টেপ আমি লৈছোঁ যিটো সাধাৰণতে চৰকাৰে নলয় এই সুবিধা আমাৰ জীৱনত কিন্তু আৰু দ্বিতীয়বাৰ নাহে এইবাৰ যি আমি এই 12,000 কোটি টকা খৰচ কৰিলোঁ দ্বিতীয়বাৰ আৰু অসমত কোনেও এই কামটো কৰিব নোৱাৰে মই মুখ্যমন্ত্ৰী হ'লেও নোৱাৰে বেলেগ কোনোবা হ'লেও নোৱাৰে সেইকাৰণে এইবাৰ যেতিয়া আপোনালোকে বেংকৰ পৰা লোন ল'ব সিমান টকা ল'ব যিমান টকা আমি ঘূৰাই দিব পাৰিম আৰু বেংকৰ নিয়ম নীতিখিনি সম্পূৰ্ণ বুজি পেলাই ল'ব আৰু আজিও যে আপোনালোকক আমি টকাটো দিম কাৰোবাৰ যদি অকণমান টকা ধাৰ মাৰিব আছে মাৰি দিব তেতিয়া বেংকেও আপোনালোকক নতুনকৈ লোন দিব কিন্তু এইবাৰ কণীটোহে বিক্ৰী কৰিব হাঁহটো খাই নেপেলাব ঠিক আছে বুজি পালে নে নাই কৃষক আন্দোলনত প্ৰাণ হেৰুওৱা কৃষক পৰিয়ালৰ 27 জন সদস্যক চাকৰি চৰকাৰী চাকৰি প্ৰদান পাঞ্জাৱৰ মুখ্যমন্ত্ৰী চৰণজিৎ সিং সান্নিয়ে মঙলবাৰে কৃষি আইনৰ বিৰুদ্ধে আন্দোলনৰ সময়ত প্ৰাণ হেৰুওৱা কৃষকসকলৰ পৰিয়ালৰ 27 জন সদস্যক চৰকাৰী চাকৰি নিযুক্তি পত্ৰ প্ৰদান কৰে কৃষকসকলক অৰ্থনৈতিক গাঁথনিৰ ভেটি বুলি অভিহিত কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ক্ষতিগ্ৰস্ত পৰিয়ালসমূহৰ স্বাৰ্থ নিশ্চিত কৰাৰ বাবে পাঞ্জাৱ চৰকাৰে সকলো পদক্ষেপ গ্ৰহণ কৰিব এতিয়ালৈকে পাঞ্জাৱ চৰকাৰে কৃষি আইনৰ বিৰুদ্ধে চলা বছৰজোৰা আন্দোলনৰ সময়ত নিহত হোৱা কৃষকৰ প্ৰায় 4.5 লাখ পৰিয়ালৰ আত্মীয়ক 5 লাখ টকাৰ ক্ষতিপূৰণ পৰিশোধ কৰিছে উল্লেখ্য যে কেন্দ্ৰৰ দ্বাৰা কৃষি আইন বাতিল কৰা হৈছে ৰাজ্য চৰকাৰে এই মৃত কৃষকসকলৰ 169 জন নিকট আত্মীয়ক চাকৰিও প্ৰদান কৰিছে পাঞ্জাৱ চৰকাৰে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ মতে নিযুক্তি পত্ৰ প্ৰদান কৰা 27 জন লোকৰ ভিতৰত 15 জন পাটিয়ালা জিলাৰ 3 জন অমৃতসৰৰ 2 জন এছ এ এছ নগৰৰ আৰু 7 জন ফাতেগড় চাহিবৰ